Hey guys, স্বাগতম মোৰ আন এটা ভিডিঅ'লৈ। আজি আপোনালোকক এনেকুৱা এজনী বাইদেউ এজনী দেখাম মানে লগ কৰাম আপোনালোকক যোন মানে ফুলৰ বিষয়ে বহুতখিনি নলেজ আছে তেওঁৰ মানে এইবিলাক ফলমূল গছ আছেনে আপোনালোক এইবিলাক আপুনি কেনেকৈ যত্ন কৰিব পাৰিব কেনেকৈ ডাঙৰ কৰিব পাৰিব আৰু কেতিয়া ফুলিব সব এইবোৰ ডিটেইলছ আমাৰ মেম দি দিব সো ভিডিঅ'টো চাই থাকক সব ডিটেইলছ কৈ আছোঁ এইজন আমাৰ মেম হয় তো মেম তো এতিয়া আপুনি যদি এই তামোল গছজোপা যদি লৈ যায় কেনেকৈ কেয়াৰ কৰিব লাগে নমস্কাৰ মোৰ নাম জানমণি গগৈ মই নাহৰকটীয়া কলিয়াপানী হয় আৰু মোৰ এখন নাৰ্চাৰী আছে আৰু সেই নাৰ্চাৰীৰ লগতে মই ফল মূল ফুল আদি বিভিন্ন উদ্ভিদৰ লগত জড়িত গতিকে মই আপোনালোকক আজি তামোল কেনেকৈ ৰুব লাগে নাৰিকল গছ কেনেকৈ ৰুব লাগে হাইব্ৰিডৰ বা ফল মূল কেনেকৈ ল'ব লাগে তাৰে মই আপোনালোকক অলপ চমু আজি দেখাই দিম এজোপা ধৰক তামোল আপোনালোকে তামোল এটা পুলি কিনি আনিলে এই তামোল পুলিটো আপুনি ৰুব কেনেকৈ ইয়াক 1 ফুট দ আৰু 1 ফুট বহলকৈ আপুনি গাঁতটো খান্দিব গাঁতটো খান্দি গোটেই মাটিখিনি উলিয়াই দিব উলিয়াই তাৰ লগত আপুনি গোবৰ হওক বা কেঁচুসাৰ হওক বা মেটেকা গেলাই পিনি হওক আপুনি মাটিখিনি গোটেইখিনি মিক্স কৰি গাঁতটোত আকৌ ভৰাই দিলে ভৰাই আপুনি এই তামোলটোৰ জোখত এইটো ভৰাই পিনি আপুনি সমানকৈ খুন্দি দিব তাৰপাছত এই তামোলটোৰ জোখত আকৌ গাঁতটো খান্দি পিনি এই তামোলটো ৰুব তেতিয়া আপোনাৰ এই তামোলটো খুব চাপতে লাগিব মানে এই তলত মানে ধুনীয়াকৈ শিপাবলৈ সুবিধা পাব আৰু ই মানে খুব জল্দি ফল ধৰিব মানে হয় হয় আৰু মেডাম আৰু মানে অকল তামোল গছে এনেকৈ কৰিব পাৰি নে বেলেগ গছো সব ফল মূলে হওক আপুনি ধৰক এজোপা নাচপতিজোপা ইমানটো আছে এইটো ঠুঙাত পলিবেগত এনেকৈ সোমাই আছে কিন্তু ইয়াকো আপুনি ধৰক 1 ফুট দ 1 ফুট বহলকৈ গাঁতটো খান্দি ল'ব খান্দি আপুনি তাত আপুনি সাৰ গোবৰ যিকোনো দি মেলি আকৌ ধুনীয়াকৈ পুতি দিব পানী দি পিনি আপুনি এই পলিবেগটোৰ জোখত গাঁতটো খান্দি ফাংখনে আকৌ আপুনি ৰুই দিব নাচপতিজোপা আপোনাৰ খুব ধুনীয়া হৈ আহিব আৰু কি বুলি কয় ফল মূল সোনকালে লাগিব যদি আপুনি সৰুকৈ গাঁতটো খান্দি এইটো জোখতে আমি এই পলিবেগটোতে আমি নাৰ্চাৰীত পুলি বিক্ৰী কৰোঁ আপুনি যদি এই পলিবেগটো সমানকৈ গাঁতটো খান্দি যদি আপুনি ফল মূলে হওক বা তামোলে হওক লগায় তেতিয়াহ'লে আপোনাৰ ফল মূলজোপা কি হ'ব ওপৰলৈ যাবগৈ বহুত দিনৰ মূৰত লাগিব কমেও এই 5-6 বছৰ লাগিবলৈ তামোল 6-7 বছৰ লাগিব যদি আপুনি গাঁতটো খান্দি মানে 1 ফুট দ 1 ফুট বহলকৈ খানে তেতিয়াহ'লে ফল মূল খুব সোনকালে লাগিব আপোনাৰ হয় ধন্যবাদ আৰু নাৰিকল দেখাই দিছোঁ হয় এজোপা নাৰিকল মানুহে কয় বহুতে নাৰিকল বোলে এইটো হাইব্ৰিডৰ হয় 2 বছৰ লাগিব 3 বছৰ লাগিব আমি নাৰ্চাৰী মানুহে মিছা কথা নকওঁ ধৰ আপোনালোকক বেপাৰীয়ে ক'ব পাৰে কিন্তু এই 2 বছৰ 3 বছৰত কেনেকৈ লাগিব সেই পদ্ধতিটো আপুনি জানিব লাগিব ইয়াক ঠিক নাৰিকলটো আপুনি এইটো নাৰিকল গছ আপুনি কি বুলি কয় 2 ফুট বা 1.5 ফুট দ খান্দিলে বহল সিমানেই খান্দি জাবৰ দিলে গোবৰ দিলে মিক্স কৰি মাটিখিনি আৰু এই পলিবেগটো জোখতে আপুনি যিমানটো জোখ আছে সিমানতে আকৌ খান্দি নাৰিকল পুলিটো আপুনি ৰুব লাগিব তেতিয়াহে আপোনাৰ নাৰিকলজোপা খুব চাপৰতে লাগিব সোনকালে মানে আপুনি বিক্ৰী উপাৰ্জন কৰিব পাৰিব লগতে আপুনি ৰাইজক ক'ব পাৰিব যে নাৰিকল গছ আপুনি কিমান মানে ফুটত ৰুলে মানে সোনকালে লাগে সেই পদ্ধতিটো আপুনিও বুজাব পাৰিব আৰু এই নাৰিকলজোপাক আপুনি বছৰেকত 3 বাৰ মানে সাৰ দিব লাগে কিন্তু প্ৰথমবাৰ আপুনি অকল মানে গোবৰহে দিব লাগিব কেঁচুসাৰ বা গোবৰ তাৰ নেক্সটত আপুনি আকৌ ইউৰিয়া MOP ফচফৰাছ তেনেকৈ মানে 100 গ্ৰাম মিক্স কৰি পিনি 3 বছৰত মানে আপুনি ৰিপেয়াৰিং কৰিলে আপোনাৰ 4 বছৰত নাৰিকল লাগিবগৈ হয় আৰু বাইদেউ নেমু গছৰ বিষয়ে কিবা এটা কৈ দিব হয় মই নেমুৰ বিষয়ে অলপ আপোনালোকক কৈ দিছোঁ এজোপা আপুনি নেমু ল'লে নেমুৰ ঠুঙাটো ইমানটোৱে থাকিব ইয়াতকৈ কিছুমান ডাঙৰো থাকে কিন্তু আপুনি এই নেমুটো আপুনি কেনেকৈ ৰুব নেমুৰজোপা আপোনাৰ কিমান চাপত লাগিব আৰু ইয়াৰ চাপত লাগিবলৈ কিমান দিন লাগিব আপুনি সেই পদ্ধতিটো ঠিক তেনেকৈ 1 ফুট দ 1 ফুট বহল খান্দি গোবৰ জাবৰ দি পিনি আপুনি এই ঠুঙাটোৰ জোখত আকৌ খান্দি আপোনালোকে ৰুই দিব আৰু নেমুৰ এখিলা পাতৰ পৰা কেনেকৈ বনায় আপোনালোকে যদি নাৰ্চাৰী কৰিম বুলি ভাবে বা ভৱিষ্যতে পুলি দুটা বনাই পিনি ঘৰত স্বাৱলম্বী হ'ম বুলি ভাবে আপুনি এখিলা নেমু পাত ল'লে আপুনি এখিলা নেমু পাত এনেকৈ লৈ পিনি আপুনি কি কৰিব এনেকৈ এটা ভেটি তুলিব ধুনীয়াকৈ মাটিৰ ভেটি তুলিব যেনেকৈ চাহপাত কাটিং কৰে আপুনি ধুনীয়াকৈ ভেটিটো তুলিলে পানী দি পিনি ধুনীয়াকৈ মুচি দিলে সমান কৰি দিলে ঘৰ মুচাৰ আগতে এই পাতটো ইমান ডোখৰতে আপোনালোকে কাটি দিওঁ মই হাতে দেখাই দিছোঁ ইমান ডোখৰতে এনেকৈ কাটি আপুনি মাটিত এনেকৈ লাইনকৈ ৰুই যাব যাতে ই নিহিলে এই পাতখিলা যদি আগটো থাকে বতাহ মাৰিলে হিলিব তেতিয়া আপুনি 100 ৰুলে খুব বেছি 50% থাকিব যদি আপুনি এনেকৈ কাটি পিনি ৰুৱে আপুনি 100 ৰুলে 100 বাচিব আপোনাৰ গতিকে আপোনালোকে ঘৰতে উৎপাদন কৰিব পাৰিব আৰু বাইদেউ আপুনি অমিতা পুলিৰ বিষয়ে অলপ কিবা কৈ দিব
হয় অমিতা হয় ৰেড লেডি হওক বা স্বপ্না হওক আপোনালোকে কেনেকৈ লগাব মই আপোনালোকক বুজাই দিছোঁ এইটো পুলিটো সৰু ঠুঙাটো সৰু বুলি আপোনালোকে সৰুকৈ গাঁতটো নেখানিব এইটো ঠিক তেনেকৈ আপোনালোকে এফুট দ গাঁতটো খানিব এফুট বহল আৰু গোবৰ কেঁচুসাৰ দি আপোনালোকে মাটিখিনি মিক্স কৰিব মাটিখিনি মিক্স কৰি আকৌ গাঁতটোত গোটেইখিনি ভৰাই সমান কৰি দিব তাৰপৰা এই অমিতা পুলিটো আপোনালোকে এইটো জোখত এই পলি বেগটো যিমান জোখত আছে সিমান জোখতে আপোনালোকে গাঁত এটা খানি আকৌ ৰুই দিব তেতিয়াহে আপুনি অমিতাটো খুব চাপৰ্টাই লাগিব কিছুমান মানুহে কয় আমি হাইব্ৰিড অমিতা ৰুলোঁ ওপৰত লাগিলেগে কিন্তু আপুনি যদি গাঁতটো ইমান সৰুকৈ খানে তেতিয়াহ'লে আপোনাৰ অমিতা ওখ হ'ব আৰু কমকৈ লাগিব যদি আপুনি গাঁতটো বহলকৈ খানি পিনি পদ্ধতিমতে ৰুৱে তেতিয়াহ'লে আপুনি অমিতা খুব ইমানখিনিতে লাগিব আপোনাৰ বহুত প্ৰডাকশ্যন হ'ব ধন্যবাদ তো গাইজ চালে আপোনালোক কেনেকৈ এবিধ প্লাণ্ট কেনেকুৱা কেয়াৰ কৰিব লাগে কিমান দিনৰ পিছত এইটো ফলটো আপোনাক দিব তো ইমানেই কথা আৰু পাছলৈ আকৌ বনাম পাছলৈ আকৌ বহুত ভিডিঅ' বনাই থাকিম এনেকুৱা আমাৰ এই নাৰ্চাৰীটো ডিব্ৰুগড়ৰ হয় এইটো আপাৰ আছামৰ বিগেষ্ট নাৰ্চাৰীৰ ভিতৰত 1 নম্বৰত আহে আমাৰ নাৰ্চাৰীটো তো বহুত ভিডিঅ' মই আনি থাকোঁ এই নাৰ্চাৰীটোৰ বিষয়ে তো যদি আপুনি নতুনে ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন ভিডিঅ' ধেৰ আহি থাকিব যদি আপুনি নতুনে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব তো লগ কৰি আছোঁ আপোনালোকক বেলেগ এটা ভিডিঅ'ত বাই বাই